আসসালামু আলাইকুম গাইজ, কি খবর আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সবেই ভালেই আছে আৰু আপোনালোকৰ দোৱাত ময়ো ভালেই আছোঁ। চ' বহুত দিনৰ পিছত, প্ৰায় ডেৰ বছৰমান পিছত এনেকৈ ব্লগিং কৰি আছোঁ। আৰু বিয়া হোৱাৰ পিছত বেবী হৈ গ'ল, বেবী হোৱাৰ পিছত বহুত লাইফটো, বিয়াৰ পিছত একচুৱেলি লাইফটো বহুত বিজি হৈ গ'ল, যোনটোৰ কাৰণে ব্লগিং কৰিব পৰা নাছিলোঁ ইমান দিন। এতিয়া বেবী হৈছে, বেবীৰ লগতো বিজি থাকোঁ, তেও ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ লাইফটো কেনেকৈ চলি আছে, কি চলি আছে। আশা কৰিছোঁ আপোনালোক সবেই চাই ভাল পাব। আৰু বলক আজি গোটেই দিনটো কি কৰোঁ আপোনালোক সবকে দেখাওঁ। আৰু এইয়া মোৰ বেটা, সি খেলি আছে। আৰু এতিয়া মই জেৰানক লৈ তলত যাম, যিহেতু ইফতাৰৰ টাইম হৈ গৈছে। আৰু তলত গৈ চাইছোঁ যে আম্মাই পিঠা বনাই আছে, তেলৰ পিঠা। আৰু সেইদিনাখন ময়ে কৈছিলোঁ যে তেলৰ পিঠা খাব মন গৈছে, যে আম্মাই মোৰ কাৰণে তেলৰ পিঠা বনাইছে। আৰু এইফালে মই তাক দাদীৰ বিচনাত শুৱাই মহৰ হেৰিটো দাঙি দিছোঁ, মচুৰটো দাঙি দিছোঁ। আৰু এইফালে ভাতৰ চাউল ভিজালোঁ, এইফালে মই মোৰ হাজবেণ্ডৰ কাৰণে বিনা তেল বিনা মচলা ৰান্ধি আছোঁ, এইফালে বুট ভাজি আছে। আৰু ইফতাৰ লোৱাৰ পিছত, এয়া ইফতাৰ ল'লোঁ, ইফতাৰ লোৱাৰ পিছত আমাৰ লগৰ ঘৰটোৱে জেঠীৰ ঘৰ হয়, আমি তাতেই গৈছিলোঁ। তাত জেঠীৰ নাতি, মানে আমাৰ দাদাৰ ছোৱালীৰ বাৰ্থডে আছিলে। চ' এইটো ভাবি হয় মোৰ জাল, ডাঙৰ ভাবি। আৰু এইফালে মই ওলাই গ'লোঁ, ওলাই চোলাই আমি গ'লোঁ। পিছত অহাৰ পিছতে এয়া ৰাতি শুই থাকোঁতে জেৰান আৰু এইফালে মোৰ হাজবেণ্ড শুই আছিলে। আৰু সি তাৰ ভৰিত আজিকালি কিবা এটা লাগিলেই সি মানে পূৰা ভৰি দি খেলা ষ্টাৰ্ট কৰি দিয়ে। এইফালে নেক্সট ডে ইফতাৰীৰ কাৰণে মই ব্ৰেড পকৰা বনাই আছিলোঁ, মোৰ দেউৰাণীয়ে পৰঠা বনাই আছিলে। আৰু এইফালে ভাবিয়ে, মোৰ জাল ভাবি যোনজনী, ভাবিয়ে এইফালে পিঠা বনাই আছিলে। এইটো চাউলৰ গুড়িত পানী মিলাই অলপ নিমখ দি তাৰপিছত এনেকুৱা টাৱাৰ ওপৰত পিঠা এটা বনাইছে। মই নাজানো বনাব, কিন্তু এতিয়া চাই আছোঁ, লাহে লাহে ময়ো শিকি যাম। আৰু এয়া পিঠা বনাইছে, চাব কেনেকুৱা হেৰিটো হয়। পিঠাটো খালি মানে আপোনাৰ বনোৱাৰ পিছত থৈ দিব লাগে, শুকাই গ'লে যেতিয়া পূৰা ডাঠ হৈ যায় পিছত তেলত ভাজি খায়, বিৰাটেই ভাল লাগে পিঠাটো। আৰু এইফালে আজি এটা ৰেচিপি শ্বেয়াৰ কৰি আছোঁ আপোনালোকৰ লগত। এইফালে গাখীৰ দিছোঁ, ভাবিয়ে বনায়, এইটো ভাবিৰ স্পেচিয়েল হয়, আমি বহুত ভাল পাওঁ খাই। গাখীৰ দিয়ে, গাখীৰ লগত চেনিটো উতলাই লয়, উতলোৱাৰ পিছত এইফালে যিমান আপোনালোকে যোনটো ফ্ৰুটছ ভাল পায়, মই যেনে আমি যেনেকৈ কিচমিচ দিছোঁ, কাজু দিছোঁ, খেজুৰ দিছোঁ, আপেল দিছোঁ, তাৰ লগতে তৰমুজ দিছে, কল দিছে, এতিয়া গোটেইকেইটা ফ্ৰুটছ একেলগত দি, দিয়াৰ পিছত চিৰা যে যোনটো মোটা চিৰা যোনটোক কয়, নহয় একচুৱেলি এইটো মিহি চিৰা, মিহি চিৰা যোনটোক কয়, চিৰাটো পানীত ভিজাই থৈ ভালকৈ হাতেদি মানে পূৰা হেৰি ভাঙি ল'ব লাগে, পানীটো পেলাই পিছত চিৰাটো গাখীৰ ফ্ৰুটছৰ লগত মিক্স কৰি পেলাই খালে বিৰাট ভাল লাগে। এনেইতো আমি চবেই ফ্ৰুট চেলাড, কাষ্টাৰ্ড খাইছোঁ, কিন্তু এইটো এটা ট্ৰাই কৰিব পাৰে, বিৰাট ভাল লাগে আৰু পেটৰ কাৰণেও বিৰাট ভাল, পেটটো একেবাৰে ঠাণ্ডা কৰি দিয়ে। চ' এইটো ৰেচিপি আপোনালোকে জৰুৰ ট্ৰাই কৰিব, আৰু ট্ৰাই কৰিলে জনাব কেনেকুৱা লাগিছে। ইফতাৰ কৰি আহি ইয়াতে বহুত ৰেষ্ট লৈ আছোঁ এতিয়া, আৰু আজিৰ ব্লগটো ইয়াতে সামৰিছোঁ। আশা কৰিছোঁ আপোনালোকৰ চবকে ব্লগটো ভাল লাগিছে, ভাল লাগিব। আৰু এতিয়া আহি ব্লগ আহি থাকিব নতুন নতুন। চ' এতিয়ালৈকে বাই বাই।